আপোনালোকে চাই আছে হাবিয়া ব্লগস মই আজি এটা বিশেষ রেকর্ড করবলে গৈ আছো খসকারি চান্দুবি নাম অকলে আর বহুত কষ্ট হব 50 কিলোমিটার হব আর খসকারি যাম যেহেতু ভাবিছো আপোনালোকে চাই থাকক খসকারি যাওয়াতো ইমান সহজ নহয় আর তাতে ইমান ওয়েটর মানে বস্তু আছে পিঠি গতি ইমান সহজ নহয় হাবাতে সহজ কিন্তু করাতে বহুত টান এটা মই করিমে হাবিয়া হাবিয়া সদায় করে যাব আপোনালোক দেখাই যাম ধুনকে Moments later. Hello, yes, Lulu. It's a breakfast for him. More breakfast for him. What do you get? Lulu, we are Rudot Koskaria. So, we are so it is Chandubi. You and I, those needle. I'm going to talk to you. Chandubi is to them. You do. If it is a Gorty, I will feel it. Chandubi. My company goes with Chandubi jam. It's a way. Forest Swiss. I will go here so. অকলে বহুত কষ্ট অকলে নিজে নিজক জোস দিব লাগে বহুত ধুনীয়া জায়গা এটা গৈ আছো বহুত দূৰ আছে বহুত দূৰ বাকী আছে এটা গৈ আছো ধুনীয়াকে ৰুদ দিয়ক একো নাই যামেই যাম বুলি কৈছো যামেই কমপ্লিট কৰিহে দেখো বহুত ভাল লাগিছে বহুত যদিও বা কষ্ট হৈছে কিন্তু মনত কিবা এটা সুখ পাইছো সুখ বহুত সুখ পাইছো কাফানডঙা ওয়াটারফল গৈ আছো মোৰ লগত আছে এতিয়া অম্বিকা গতিকে আজি একেলগে গৈ আছো দুজনে কাফানডঙা ওয়াটারফল আৰু ভৰিৰ বহুত বিষ হৈ আছে কষ্টকে গৈ আছো আৰু লাইকে অটো চাপিছো ওয়াটারফলত আর বহুত কষ্ট আপনার প্লিজ অকলে নাহিব আর রিস্কি হয়
বহুত রিস্কি আর ইমান ওয়েট লই আইছো বহুত কষ্ট হয়েছে ভিডিওটো ইমান ভাল নহব পারে কিন্তু আপনাদের প্লিজ ইমানখিনি কষ্ট করছো আপনাদের প্লিজ সাপোর্ট করব শেয়ার করব সাবস্ক্রাইব করব এটা ওয়াটারফল যাও ফাইনালি তখন না ওয়াটারফল উ এবলে অম্বিকা আছে বড়িয়া বড়িয়া পুরা ছয়টামান ঝোলা গুটিছে এয়া হল কাফানডাঙা ওয়াটারফল আর উকিয়াম আহিলে নাওত যে আনে এইটো ওয়াটারফলতে আনে কাফানডাঙা ওয়াটারফলৰ পৰা আহিলোঁ এইখিনি গাৰ্লিক আৰু ইয়াত আমি আছোঁ আৰু জোপামবাৰী গাঁওখনত যাম এইবিলাকে ইন্দ্ৰদা ইন্দ্ৰদা বহুত বহুত ধন্যবাদ প্ৰচাৰ চচাৰ কৰি দিলে আৰু অম্বিকা অম্বিকা আৰু মই যাম জোপামবাৰী খুব এছাৰ খেল ইমান দূৰৰ পৰা আহি আমাৰ ইয়াতে খোজকাঢ়ি আহিছা আহি আৰু এইখিনি পাইছা যথেষ্ট তোমাৰ অলপ কষ্ট হৈছে জ্বলা পুতিছে তথাপি এতিয়া আৰু ৰাতি জোপামবাৰী থাকিবা তো ভোগেৰে যাবা বহুত বহুত ধন্যবাদ দা নিশ্চয় এতিয়া আমি যাম এ ফিউ মোমেণ্টছ লেটাৰ এতিয়া জোপাংবাৰীৰ বিশ্বদা ঘৰ আহিবি এতিয়া চাংঘৰত আছোঁ এইফালে আছে অম্বিকা ৰেষ্ট লৈ আছোঁ দিনটোৰ ভাগত আপোনালোকক দিনত ধুনীয়াকৈ দেখাম এই পৰিৱেশটো এতিয়া আমি ৰাতিৰ পেট পূজা এই বিশ্বদা এইফালে আছে বিশ্বদা ঘৰত আছোঁ এতিয়া আমি একেলগে খাম হয় নেকি গাহৰি মাংস আৰু কি জোনৰ পোহৰত মানে আমি কিহৰ সোৱাদ ল'ম অম্বিকা জিকা আৰু গাহৰি মাংসৰ সোৱাদ ল'ম বহুত ধুনীয়া পৰিৱেশ আপোনালোকক দিনত দেখুৱাম এতিয়া আমি পেট পূজা কৰিম বঢ়িয়া এইফালে আছে এতিয়া খাই আছো আৰু অম্বিকা কেনে এই ধুনীয়া ৰাতিটো কটালোঁ আমি এইটো চাংঘৰত বিশ্বদাৰ চাংঘৰত বিশ্বদাৰ ঘৰৰ পিছফালে আছে এই চাংঘৰটো বহুত ধুনীয়া পৰিৱেশ টোপনি মাৰি বহুত ভাল লাগিল আৰু ওচৰতে আছে নিজৰা ধুনীয়া মানে পানীৰ শব্দ কেইঘণ্টামান পিছত আমি চান্দুবি যাম চান্দুবিটো দেখুওৱা হোৱা নাই সেইকাৰণে চান্দুবি দেখুৱাম আপোনালোকক ইয়াতে ব্ৰেকফাষ্ট কৰিলোঁ বিশ্বদাই চাহ বনাইছে বহুত ভাল লাগিল আৰু ৰাতিটো ইয়াতে কটালোঁ জোপাংবাৰীত চাংঘৰত থাকিলেও এইখিনি ঠিক কৰোঁ আমি গোটেইখিনি ভূমিকা ভিডিঅ' কৰি আছে বিশ্বদাই ঘৰৰ পৰা আমি এতিয়া যাম অম্বিকা আৰু মই যাম আৰু এইফালে এটা ঘৰ আছে খেতৰ এইখানে ঘৰটো কিয় বনোৱা হৈছে বিশ্বদা ভালকে ক'ব বিশ্বদা ইয়াতে কি কি কৰা যাব এইটো মানে এটা ৰুম কিচেন হল বাকী ডাইনিং হল
বাকি টেন্টৰ ব্যৱস্থা কৰা হ'ব তাতে আপোনালোকে টেন বিলাক লৈ আহি পিনে ইয়াতে থাকিব পাৰিব ধুনীয়াকৈ খেলিবও পাৰিব দাদাই কল কোনোবাই যদি এডভেঞ্চাৰ কৰি ভাল পায় ট্ৰেভেল কৰি ভাল পায় গতিকে জপাংবাৰীত আহিব আৰু নিশ্চয় জনাম পিছপিনে আছে নিজৰা ধুনীয়াকৈ গা ধুব পাৰিব গোটেইখিনি মানে সুবিধা আছে আপোনালোকে খালি আহিব লাগে হয় বিশোদা তাকে বাকী এতিয়া আমি যাম বহুত ভাল লাগিল বিশোদা ৰাতিটো কটাই বহুত ভাল লাগিল আগতে আহিছিলোঁ জি পি এছ গোৱালপাৰা ফটোগ্ৰাফিক ছচাইটি গ্ৰুপৰ সৈতে এতিয়া যাম বিশোদা আৰু লগ পাম লগ পাম বাই বাই অম্বিকা বঢ়িয়া এতিয়া আমি চান্দবি যাম বাই বাই পিঠা খালো অম্বিকা ইয়াতে টুৰিষ্ট বিলাকে থাকে না অম্বিকা ইয়াতে টুৰিষ্ট থাকে আচ্ছা এইটো টুৰিষ্ট লজ হয় আৰু ইয়াতে ৰুম আছে বহুত কেইটা ৰুম আছে যদি কোনোবাই ৰাতি থকাকে চান্দুবিত আহিব বিচাৰে সুবিধাখিনি আছে পানীৰ পৰা খোৱা লোৱা গতিকে এতিয়া আমি ইয়াৰ পৰা ওলাম এতিয়া আমি ঘৰ যাম অম্বিকা এতিয়া আমি যাম বাই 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 বাই